কৃষকৰ বিদ্ৰোহৰ মাজতে এজন প্ৰতিবাদী কৃষকৰ মৃত্যু কৃষকে বিদ্ৰোহ অব্যাহত ৰখাৰ মাজতে কালিৰ দিনটোত এজন প্ৰতিবাদী কৃষকৰ মৃত্যু ঘটিল পঞ্জাব হাৰিয়ানা সীমান্তত প্ৰাণ হেৰুৱালে এগৰাকী প্ৰতিবাদী যুৱক কৃষকে নিৰাপত্তা ৰক্ষীৰ হৈতে হোৱা সংঘৰ্ষৰ মৃত্যু ঘটিছে শুভকৰণ সিং নামৰ 21 বছৰীয়া প্ৰতিবাদী কৃষকজনৰ খানৰি সীমান্তত নিৰাপত্তা ৰক্ষীৰ হৈতে সংঘৰ্ষ হৈছিল মূৰত আঘাত পাইছিল শুভকৰণ সিং নামৰ কৃষকজনে দুদিন স্থগিত ৰখাৰ পিছত বুধবাৰে পুনৰ আৰম্ভ কৰিছিল কৃষকে নিজৰ দিল্লী চলো কাৰ্যসূচী পুনৰ প্ৰতিবাদ আৰম্ভ কৰিছিল কিন্তু পঞ্জাব হাৰিয়ানা যুৱ কৃষকৰ মৃত্যুৰ পিছতে শুকুৰবাৰলৈ পুনৰ স্থগিত ৰখা হল কৃষকৰ এই বিদ্ৰোহ ইপিনে শেহতীয়াকৈ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি হাৰিয়ানাত 23 ফেব্ৰুৱাৰীলৈকে মোবাইল ইণ্টাৰনেটৰ লগতে বাল্ক এছএমএছ বন্ধ কৰি ৰখা হৈছে আনহাতে দেশৰ কৃষকক অন্নদাতা আখ্যা দি কেন্দ্ৰ চৰকাৰ আলোচনাৰ বাবে সাজু বুলি মন্তব্য কৰিছে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে কিষাণ সংগঠনৰ কে সাথ কিষাণৰ কে মছলে পৰ কৈ দৌৰ কি বাতচিত হুই হে আৰু অভি ভি হম বাতচিত কে লিয়ে किसान संगठनों से कहा है कि इसका समाधान बातचीत के माध्यम से हम निकालेंगे क्योंकि किसी भी समस्या का समाधान बातचीत के माध्यम से ही निकलता है वार्ता के माध्यम से ही निकलता है और यह देश हम सबका है हम सबको मिलकर के देश का समाधान निकालना चाहिए ऐसे समय में कि हर आदमी के लिए वो लाभदायी हो सके तो मैं आशान्वित हूँ अभी भी कि हम सब मिलकर के इसका सारांश निकालेंगे और इसका समाधान होगा दुनिया भर में जो खाद के दाम बढ़े हमने उसके बावजूद किसानों पर खाद के दाम नहीं बढ़ने दिए यूरिया के दाम नहीं बढ़ने दिए 3 लाख करोड़ रुपए तक की सब्सिडी भारत सरकार ने दी लगातार पिछले 3 वर्षों में काम किया नैनो यूरिया को हम लेकर आए और यही नहीं मैं एक बात तो आज मैं जरूर कहना चाहता हूं यूपीए के 10 साल में गेहूं धान दलहन तिलहन इन पर 5.5 लाख करोड़ रुपया एमएसपी की खरीद पर खर्च किया मोदी सरकार ने 18,39,000 करोड़ खर्च किया है जो 3.5 गुना से ज्यादा है कहां 5.5 लाख करोड़ कहां 18,39,000 करोड़ और अगर मैं आपको दलहन की उदाहरण दूं तो 1,936 करोड़ रुपया कांग्रेस ने खर्च किया यूपीए की सरकार ने मोदी सरकार ने 55,000 करोड़ से ज्यादा खर्च किया तिलहन में उन्होंने 11,000 करोड़ के लगभग खर्च किया हमने 33-35 हजार करोड़ से ज्यादा खर्च किया गेहूं पर उन्होंने 2,80,000 करोड़ खर्च किया हमने 12,41,000 करोड़ से ज्यादा खर्च किया और यही नहीं अगर आप आंकड़े देखेंगे पीएम किसान सम्मान निधि कांग्रेस के समय ना किसान का सम्मान था ना निधि थी ये मोदी सरकार है जिसने 2,81,000 करोड़ रुपया 12 करोड़ किसानों के खाते में डाला है और उनके समय किसानों को मुआवजा नहीं मिलता था हमारे समय 1,54,000 करोड़ रुपया मुआवजा प्रधानमंत्री फसल बीमा योजना के अंतर्गत मिला उनके समय बैंकों से पैसा नहीं किसान को मिलता था 2013-14 में 7,30,000 करोड़ रुपया मिला हमने 2020-21 में 21-22 में हमने कितना पैसा 20 लाख करोड़ से ज्यादा किसान को दिया है यह हमारा कर्तव्य था किसानों के प्रति मोदी जी ने तभी तो कृषि एवं किसान कल्याण मंत्रालय नाम रखा एक एक कदम देखिए उस दिशा में 15,511 करोड़ रुपया हमने खर्च किया प्रधानमंत्री सिंचाई योजना के अंतर्गत আৰু এয়া অনুৰাগ ঠাকুৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ভাঙি পাতি কিছু সংখ্যা আগবঢ়াইছে ইউপিএ চৰকাৰৰ দিনত কৃষকে কিমান লাভ কৰিছিলে আৰু কিমান সুবিধা কৰি দিয়া হৈছে বৰ্তমানৰ মোদী চৰকাৰৰ দিনত আৰু এই মুহূৰ্তত এপোনপটীয়া দৃশ্য আমি কিছু দেখুৱাইছোঁ এজন কৃষকৰ প্ৰতিবাদী কৃষক এজনৰ মৃত্যু ঘটিলে আৰু তাৰ পিছত প্ৰতিবাদ কিছু সময়ৰ বাবে তেওঁলোকে কৰা নাই এই প্ৰতিবাদী কাৰ্যসূচী আচলতে আৰক্ষীয়ে এক প্ৰকাৰ অবেদ দুৰ্গ দৰে গঢ় দি তুলিছিলে গোটেই পৰিৱেশ দিল্লী সোমোৱাৰ
যেতিয়ালকে এই প্ৰতিবাদী কৃষকে পদ লৈ আগবাঢ়িছিল তাৰ মাজতে কৃষক গৰাকীৰ মৃত্যু ঘটিল আৰু তাৰ পিছত অৱশ্যে কৃষকৰ যি মূল দাবী সেই দাবী কিন্তু তেওঁলোকে ৰাখিছে বা সেই দাবী তেওঁলোকৰ নিজৰ চৰকাৰৰ ইয়াৰ চতুৰ্থলানি আলোচনাৰ যি প্ৰস্তাৱ সেয়া সম্পূৰ্ণৰূপে নাকচ কৰিছিল কৃষক বিদ্ৰোহৰ মাজতে পুনৰ সেই প্ৰতিবাদী কৃষকৰ মৃত্যু ঘটিল আৰু তাৰ পিছত এতিয়া পঞ্চমলানি আলোচনা কি হয় বিষয়বস্তু উত্থাপন হয় বা সেই আলোচনা কেতিয়া হয় সেয়াও লক্ষণীয় হ'ব খানৰি সীমান্ত নিৰাপত্তাৰক্ষীৰ সৈতে হোৱা সংঘৰ্ষত মূৰত আঘাত পাইছিলে এই কৃষকগৰাকীয়ে আৰু দুদিন স্থগিত ৰখাৰ পিছত বুধবাৰে পুনৰ আৰম্ভ হৈছিল যি কৃষকৰ প্ৰতিবাদ তাতে এই ঘটনা ঘটিছিল কিন্তু পাঞ্জাৱ হাৰিয়ানা যুৱ কৃষকৰ মৃত্যুৰ পিছতে শুকুৰবাৰলৈ পুনৰ স্থগিত ৰখা হৈছে কৃষকৰ বিদ্ৰোহ কংগ্রেসে জিকার কোনো পজিশনে নাই আর বিক্রম কথা দুই নম্বর কথাটা হয়েছে কি বাই ইলেকশন হোক জিও ইলেকশন হোক আর চব্বিশ ছাব্বিশ এইবিল চাই থাকি আর খেল আগে কমলাক্ষদেৱ প্ৰকাশৰ মন্তব্য বিৰোধীৰ কোনো তেনেকুৱা নাই স্থিতি বুলি তেওঁ এক প্ৰকাৰ মন্তব্য কৰিছে বিধানসভাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি অব্যাহত ৰাখিছো বিধানসভাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ তাৰ কাৰণে কাম আৰম্ভ হোৱা নাই ঠিকাদাৰৰ কথাহে কৈছো মই পিডব্লিউ ডি অধ্যক্ষ ডাঙৰীয়া যেতিয়া কোনো আঁচনি ধৰা যায় মাটি পঁয়ত্ৰিশ কোটি আপুনি কাম কৰিব আপুনি সকলে এইটো ডিপাৰ্টমেণ্টৰ সমস্যা অধ্যক্ষ ডাঙৰীয়া সোতৰ ওঠৰ খিনি বহুত বছৰ ধৰি হোৱা নাই সেই গতিকে এইখিনি কাম ছাৰ নতুন কাম নহয় ছাৰ এইখিনি পাঁচ সাত বছৰ আগৰ কাম ছাৰ সেই গতিকে এইখিনি কাম সাত বছৰ আগৰ কামখিনি যেতিয়া ডক্টৰ নজৰুল ইছলাম মন্ত্ৰী আছিল সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল আৰু এই মুহূৰ্তৰ ৰাজনৈতিক খবৰ লোকসভা কেন্দ্ৰিক যিকোনো মুহূৰ্তত যিহেতু দেশৰ নিৰ্বাচন আয়োগে লোকসভা নিৰ্বাচনৰ দিন বাৰ ঘোষণা কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি সকলোকেইটা ৰাজনৈতিক দলে বিশেষ তৎপৰতাৰে আগবাঢ়িছে ৰাইজৰ ওচৰলৈ যোৱা আৰম্ভ কৰিছে শাসকীয় বিজেপিৰ তৰফৰ পৰা ইতিমধ্যে দুদিনীয়া কাৰ্যসূচীৰে ৰাষ্ট্ৰীয় অভিৱৰ্তন নতুন দিল্লীত তেওঁলোকে পাতিলে আৰু তাত কেনেদৰে ভোটাৰ ৰাইজৰ কাষলৈকে যাব লাগিব সেই সকলো বিষয়ক লৈ পেলাই ইতিমধ্যে বিজেপিৰ ৰাজ্যিক নেতৃত্ব মৰ্চাৰ পৰা আৰম্ভ কৰি জিলা পৰ্যায়ৰ সভাপতিসকলক বুজাই দিয়া হৈছে আৰু সেই হিচাপত তেওঁলোকে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত প্ৰতিঘৰ মানুহৰ ওচৰলৈকে যোৱাৰ বাবে যুঁজা চলাইছে এনে সন্দিগ্ধখনত আমি বৰপেটা লোকসভা সমষ্টিৰ কেতবোৰ তথ্য আপোনালোকৰ সন্মুখত দিব বিচাৰিছোঁ এন ডি এ অৰ্থাৎ বিজেপিৰ নেতৃত্বত যি শাসকীয় পক্ষ আছে যিসমূহ ৰাজনৈতিক দল আছে সেইসমূহৰ ভিতৰত অসমত আছে অসম গণ পৰিষদ আৰু আন এক আঞ্চলিক দল ইউ পি পি এল এতিয়া বৰপেটা লোকসভা সমষ্টিটোত এইবেলি শাসকীয় বিজেপিয়ে মিত্ৰ দল অসম গণ পৰিষদক এৰি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অসম গণ পৰিষদৰ তৰফৰ পৰা এইবেলি কাক প্ৰাৰ্থী পক্ষেপ কৰিব সেই লৈ দলৰ মজিয়াত চিন্তা চৰ্চা চলি আছে তাৰ মাজতে আমাৰ হাতত শেহতীয়াকৈ যি তথ্য আহিছে যে ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ কুমাৰ দীপক দাসক এইবেলি এই বৰপেটা সমষ্টিটোত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ বাবে বিশেষভাৱে প্ৰস্তুত চলাইছে তাৰ লগতে চাৰিবাৰকৈ অসম গণ পৰিষদৰ বিধায়ক হোৱা ভূপেন ৰায়কো এইবেলি দীপক দাসক যদি নিদিয়ে তেতিয়াহ'লে ভূপেন ৰায়ক বৰপেটা সমষ্টিত প্ৰক্ষেপ কৰাৰ বাবে চিন্তা চৰ্চা অসম গণ পৰিষদে কৰিছে বুলি খবৰ আহিছে ইয়াৰ বিপৰীতে বিৰোধী কংগ্ৰেছৰ নেতৃত্বত যি 15টা ৰাজনৈতিক দল একত্ৰিত হৈছে লোকসভা নিৰ্বাচনক এইবেলি শাসকীয় বিজেপিক পৰাভূত কৰাৰ বাবে যি কঁকালত টঙালি বান্ধিছে কিন্তু সেই টঙালি কিমান দূৰলৈকে থাকিব কিমান দিনলৈকে থাকিব সেইটো চৰ্চাৰ বিষয় হৈ পৰিছে কিয়নো বিৰোধী ঐক্যমঞ্চত ভাঙোনৰ সৃষ্টি হৈছে খুট তেওঁলোকৰ বিৰোধী ঐক্যমঞ্চৰ বিগ ব্ৰাদাৰ কংগ্ৰেছৰ আভ্যন্তৰতে বিদ্ৰোহৰ সূচনা হৈছে দুজন বিধায়কে শেহতীয়াকৈ চৰকাৰ পক্ষক সমৰ্থন জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমৰ্থন জনাইছে আৰু আন তিনি চাৰিগৰাকী সংখ্যালঘু বিধায়কেও শাসকীয় পক্ষলৈ যোৱাৰ বাবে মন মেলিছে বা যুঁজা চলাইছে এনে প্ৰেক্ষাপটত বিৰোধী ঐক্যমঞ্চৰ মাজত আসন বুজাবুজিক লৈও কেতবোৰ আখোৱা ৰৈ গৈছে বা খামখিয়ালি সূচনা হৈছে এনে প্ৰেক্ষাপটত যদিও তেওঁলোকৰ মাজত খামখিয়ালি চলি আছে তথাপিও এইবুলি কংগ্ৰেছৰ তৰফৰ পৰা
এই বৰপেটা সমষ্টিটোত চি পি আই এমক এৰি দিয়াৰ বাবে আগবাঢ়িছে আৰু সেই হিচাপত চি পি আই এমৰ তৰফৰ পৰা এই বৰপেটা সমষ্টিটোত এইবেলি লোকসভা সমষ্টিত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ বাবে সৰভোগ সমষ্টিৰ বিধানসভা সমষ্টিৰ বিধায়ক মনোৰঞ্জন তালুকদাৰক চি পি আই এমে এইবেলি তাত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু সেই হিচাপত মনোৰঞ্জন তালুকদাৰে বৰপেটা লোকসভা সমষ্টিৰ বিভিন্ন প্ৰান্তত প্ৰচাৰ অভিযান বা ৰাইজৰ ওচৰলৈ যোৱা প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰিছে কিন্তু আনুষ্ঠানিকভাৱে এতিয়াও চি পি আই এমৰ তৰফৰ পৰা মনোৰঞ্জন তালুকদাৰকে যে দিব সেইটো স্পষ্ট হোৱা নাই বা ঘোষণা কৰা নাই কিন্তু মনোৰঞ্জন তালুকদাৰক এই কথা কোৱা হৈছে দলৰ তৰফৰ পৰা যে তেওঁ এইবাৰ বৰপেটা লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে 10টা বিধানসভা সমষ্টি আছে তাৰ ভিতৰত আছে অভয়াপুৰী সমষ্টি বঙাইগাঁও সমষ্টি ভৱানীপুৰ চৰভোগ সমষ্টি বৰপেটা পাকেটবাৰী তাৰপিছত বজালিয়ে হাজো শোৱালকুছি বৰক্ষেত্ৰি নলবাৰী আৰু টিহু এই বিধানসভা সমষ্টিৰ অধীনস্থ এই বৃহত্তৰ এই লোকসভা সমষ্টিটোত এইবেলি শাসকীয় পক্ষৰ তৰফৰ পৰা মিত্ৰ দল অসম গণ পৰিষদক যদি এৰি দিয়া যায় তেতিয়াহ'লে যদি মনোৰঞ্জন তালুকদাৰক বিৰোধী পক্ষৰ তৰফৰ পৰা চি পি এমক দিয়া যায় তেতিয়াহ'লে এ জি পিৰ যদি চাৰিবাৰৰ বিধায়ক ভূপেন ৰায়ক দিয়া হয় তেতিয়াহ'লে এই দুয়োগৰাকীৰ মাজতে পূৰ্ণ নগাঁৱৰ এইবাৰ যোৰহাটলৈ ঢাপলি মেলিছে সাংসদ গৌৰৱ গগৈয়ে লোকসভা নিৰ্বাচনত যোৰহাট সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে গৌৰৱ গগৈয়ে ইতিমধ্যে যোৰহাটত নিৰ্বাচনী তৎপৰতা আৰম্ভ কৰিছে গৌৰৱ গগৈয়ে পূৰ্বে নগাঁও লোকসভা সমষ্টিৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ যোজা কৰিছিল যদিও শেহতীয়াকৈ নগাঁও সমষ্টিত প্ৰাৰ্থিত্ব কেন্দ্ৰিক যিধৰণৰ এটা সংঘাত দেখা গৈছে তাৰ বাবে হয়তো নগাঁৱৰ যোৰহাটত এইবাৰ প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা তেওঁৰ আছে আনকি ৰকিবুল হুছেইনেও ধুবুৰী সমষ্টিত প্ৰতিদ্বন্দ্বিতা নকৰোঁ বুলি মুকলিকৈ মন্তব্য কৰি তেওঁ নগাঁৱৰহে লোকেল বুলি কৈছিলে আৰু তাৰপিছতে টিকট বিচাৰিছিলোঁ এক প্ৰকাৰ আনহাতে বৰ্তমানৰ নগাঁৱৰ সাংসদ প্ৰদ্যুত বৰদলৈও প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতত তেওঁ অসন্তুষ্টি এক প্ৰকাৰ ব্যক্ত কৰিছিল এতিয়া কোন দিশে যাব কংগ্ৰেছৰ ৰাজনীতি সেয়া সময়তহে লক্ষণীয় হ'ব যোৰহাটৰ পৰা এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ গৌতম বৰাৰ সৈতে গৌতম এতিয়া যোৰহাটত নগাঁৱত যিধৰণে নাম আচলতে গৌৰৱ গগৈৰ চৰ্চাত আছিল যোৰহাটৰ পৰা তেওঁ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব পাৰে নেকি কি ধৰণৰ সম্ভাৱনা দেখিছে হয় নিশ্চয়কৈ গীতাশ্ৰী চাওক আমাৰ হাতত যি তথ্য আছে যে কংগ্ৰেছ হাইকমাণ্ডলৈ যি দুজনীয়া তালিকা প্ৰেৰণ কৰা হৈছিলে যোৰহাট লোকসভা সমষ্টিৰ বাবে তাত গৌৰৱ গগৈ আৰু কৃষ্ণা গগৈৰ নাম আছে বুলি আমি বিশেষ সূত্ৰে জানিব পাৰিছিলোঁ আৰু সেই সন্দৰ্ভত আমি ইতিপূৰ্বে বাতৰি সম্প্ৰচাৰ কৰিছোঁ আৰু যিহেতু গৌৰৱ গগৈৰ নামটো চৰ্চা হৈ আছিলে নগাঁও লোকসভা সমষ্টিৰ পৰা আৰু যদিহে নগাঁও লোকসভা সমষ্টিত বৰ্তমানৰ সাংসদ প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াকে ধৰি যি ইতিমধ্যে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত ইতিমধ্যে আৰম্ভ হৈছে তাৰ বাবে গৌৰৱ গগৈ বিশেষকৈ উজনি অসমৰ যোৰহাট লোকসভা সমষ্টিৰ পৰাই তেওঁ প্ৰতিদ্বন্দ্বিতা কৰাটো কংগ্ৰেছৰ বহু লোকে বিচাৰিছে বহু নেতাই বিচাৰিছে আৰু সেই হেতুকে যিহেতু তেখেতৰ পিতৃ তৰুণ গগৈ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া যোৰহাট জিলাখনৰ পৰাই প্ৰতিনিধিত্ব কৰিছিলে 15টাকৈ বছৰ আৰু তিতাবৰ বিধানসভা সমষ্টিৰ তেখেত বিধায়ক আছিলে গতিকে সেই হেতুকে গৌৰৱ গগৈ ডাঙৰীয়া যোৰহাট লোকসভা সমষ্টিটোৰ সৈতে এক আত্মিক সম্পৰ্ক আছে তৎপৰতা আচলতে সাংসদগৰাকীৰ কেনেকুৱা দেখা গৈছে নগাঁৱত আমি দেখিছিলোঁ যে কালিৰ দিনটোত তেওঁ কিছু মেল মিটিঙত ভাগ লৈছিলে এটা যোৰহাটত তেনেকুৱা কিবা তৎপৰতা দেখিছেনে নিশ্চয়কৈ আমি দেখিবলৈ পাইছিলোঁ সৰস্বতী পূজা আৰু আলি আই লিগাঙৰ দিনটোত গৌৰৱ গগৈ ডাঙৰীয়াই গৈ আলি আই লিগাঙত ভাগ লৈছিলে তাত তেওঁ তাৰ জনসাধাৰণৰ সৈতে নাচিছিলে ঠিক সেইদৰে তেখেতে সৰস্বতী পূজাৰ দিনটোত তেখেতৰ প্ৰয়াত পিতৃৰ পদাংক অনুকৰণ কৰি তেওঁ জে বি কলেজলৈ গৈছিলে জে বি কলেজত গৈ তাতো তেওঁ সৰস্বতী পূজাত অংশগ্ৰহণ কৰিছিলে তাৰ পৰৱৰ্তী সময়ত আমি দেখা পাইছিলোঁ তিতাবৰত তেওঁ বহুকেইখন মিটিঙত অংশগ্ৰহণ কৰিছে অৰ্থাৎ এক প্ৰকাৰে নগাঁও যিধৰণে গৌৰৱ গগৈ ডাঙৰীয়া তৎপৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে তাৰ সমান্তৰালকৈ কিন্তু যোৰহাট লোকসভা সমষ্টিৰ অঞ্চলসমূহতো কিন্তু গৌৰৱ গগৈ ডাঙৰীয়াই তেখেতৰ সেই তৎপৰতা অব্যাহত ৰাখিছে গতিকে এই ইতিমধ্যে হয়তো নগাঁও যদি লোকসভা সমষ্টিত তেখেতে প্ৰাৰ্থিত্ব আগবঢ়ায় তেনেহ'লে নিশ্চিতৰূপে যোৰহাট লোকসভা সমষ্টিৰ পৰাই প্ৰাৰ্থিত্ব আগবঢ়াব আৰু বিজেপিয়েও বিজেপি দলেও এই বিষয়টো অতি সূক্ষ্মভাৱে লক্ষ্য কৰি আছে আৰু যদিহে অৰ্থাৎ ক'বলৈ গ'লে আচলতে প্ৰত্যেক দলে এই নিৰ্বাচনী সৰু সৰু ইকুৱেশ্যনসমূহ ভাবিয়ে আগবাঢ়িছে প্ৰেক্ষাপট সেইধৰণে সাজু হৈ পৰিছে গৌতম এই মুহূৰ্তত বিদায় লৈছোঁ আপোনাৰ পৰা ধন্যবাদ কিন্তু খবৰ এই ধৰণেও চৰ্চাত এতিয়া আছে যে নগাঁও বাদে এতিয়া
গৌরব গগৈ করবা যোরহাটর প্রার্থী হবলে তেও মন মেলিছে নেকি কি হবল গৈ আছে আগন্তুক কেটামান দিনের ভিতরতে হয়তো ছবিখন স্পষ্ট হব। পূব সিকিমত হঠাৎ প্রচণ্ড তুষারপাতর স্তব্ধ হয়ে পড়েছে জনজীবন। প্রচণ্ড তুষারপাতত আবদ্ধ হয়ে পড়েছে 500 অধিক দেশি বিদেশী পর্যটক। 21 ফেব্রুয়ারি দিনটোর পুয়া পূব সিকিমত নাতুলাত তাত হঠাৎ তুষারপাত আরম্ভ হল, যার পরিপ্রেক্ষিত পর্যটকর প্রায় 175 খনেরও অধিক বাহন আবদ্ধ হয়ে পড়েছিল। 0 ডিগ্রির তলর উষ্ণতার মাজতে পর্যটকসলক উদ্ধার করলে ত্রিশক্তি কপস ভারতীয় সেনার দলে। পর্যটকসলক সুরক্ষিত স্থানলৈ লৈ যোৱাৰ লগতে তাত তৎকালীন চিকিৎসা বা গরম সতেজ খাদ্য যোগান ধরার আদি গোটেই ব্যবস্থাখিনি ভারতীয় সেনাই করে। ত্রিশক্তি কপস ভারতীয় সেনার দলক প্রশংসা করে উদ্ধার হওয়া পর্যটকর দলে। উল্লেখযোগ্য যে সিকিম সীমান্তত অহর্নিশে জনসাধারণের সুবিধার বাবে 0 ডিগ্রির তলর উষ্ণতার কর্তব্য পালন করে আছে সেনাবাহিনী। রাজ্যের ভিন্ন প্রান্ত হঠাৎ বতরের পরিবর্তন, শীতর বিদায় ক্ষণত যেন পুনের ঘুরি আহিছে ঠান্ডা। শীত যাও যাও কিন্তু যেন ঠান্ডার প্রকোপ হঠাৎ বাড়িছে। বতর বিজ্ঞান কেন্দ্রের আগজাননী অনুসরি রাজ্যের অধিকাংশ জেলাত বরষুণের সম্ভাবনা আছে। ইতিমধ্যে পাহাড়িয়া ডিমা হাসাওত আরম্ভ হয়েছে কিনকিনিয়া বরষুণ। হাফলঙত নিশারে পড়া বরষুণ অব্যাহত আছে। এক বিশেষ রিপোর্ট আগবাইছো বতরের সাল সলনির। হয়, যা নিশা প্রায় বছরের প্রথম বরষুণ আমি দেখা পাইছো ডিমা হাসাও জেলাত। ডিমা হাসাও জেলার গোটেই জেলার লগতে হাফলং শহরত এতালেকে নেরানেপরা বরষুণ অব্যাহত আছে। এয়া বর্তমানে মই উপস্থিত আছো হাফলং লেক সৈহদত, আর এয়া আপনাদের দেখা পাইছে যে এতিয়াও বরষুণ দি আছে। আর যা নিশা যে বরষুণ দিছে এই বরষুণের কারণে সাধারণ রাইজ কিছু পরিমাণে হলেও ক্ষতিগ্রস্ত হয়েছে। আজি আমি দেখা পাইছো যে পুয়া যেটা স্কুল আরম্ভ হয়েছে ছাত্র ছাত্রী অকল যাত কিছু পরিমাণে অসুবিধা হয়েছে, আর ঠায়ে ঠায়ে আমি দেখা পাইছো যে বরষুণের পানি জমা থকা পরিলক্ষিত হয়েছে। আর একটা কথা কব লাগবে যে যদিও সাধারণ রাইজ কিছু পরিমাণে হলেও সমস্যার সম্মুখীন হয়েছে এই বরষুণের কারণে, কিন্তু প্রকৃতিয়ে সঁহারি পাইছে এই আমি কব পড়ো, কিন্তু এয়াই আসলে বছরের প্রথম বরষুণ। রিয়া, বতর কিছু সাল সলনি। সতীর্থ পঙ্কজ দেবে জানালে যে বতরে কি ধরনের আন এক রূপ লৈছে বরষুণ আহিছে। ইফালে আনে গুৱাহাটীৰ খবর, সম্পত্তি কর নিদিয়া লোকৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে জি এম চি। কর পরিশোধ নকৰা সম্পত্তি সিল কৰিব এতিয়া জি এম চিয়ে। গুৱাহাটী পৌর নিগমে প্রস্তুত কৰিছে তালিকাও। তালিকাত আছে 50টা বাণিজ্যিক কেন্দ্র আর বাসগৃহ। ইফালে পানি যোগানৰ বাবে জি এম চিয়ে বন্ধ বান্ধি দিছে শর্ত। সম্পত্তি কর দিলেহে পাব জায়কার পানি। জায়কার পানি যোগান সম্পূর্ণ হলে কার্যকরী হব এই নীতি। জায়কার পানি যোগানোর পূর্বে লাগিব সম্পত্তি কর। সম্পত্তি কর নিদিলে ব্যাহত হব পানি যোগান। এক সংবাদমেল যোগে মন্তব্য করলে মেয়র মৃগেন হরণীয়ে। জল বোর্ডের লগতো এই সন্দর্ভত হব চুক্তি, আর গুৱাহাটীর 30% অঞ্চলত পানি যোগান ধরে আছে জি এম সিয়ে। এবার জি এম সিয়ে লাভ করেছে 60 কোটি টাকার সম্পত্তি কর, আর বিগত বর্ষত সম্পত্তি কর লাভ করেছিল 130 কোটি টাকা। পানির সমস্যা যদি সমাধান হবো, তো পানি কানেকশন লব গেলেও আমার গুৱাহাটী পৌর নিগমের সম্পত্তি করর হোল্ডিং নম্বর ক্লিয়ার টেক্স দিয়া লাগিব। তো জি এম সির কানেকশন থাকা আমার 30% অঞ্চলত যে জি এম সির কানেকশন অলরেডি আমার আছে, তাতেও কোনোবা সম্পত্তি কর বাকি থাকলে আমি পানি লাইনটা আগতেও তাহানি যুগের পর কাটি দিয়ার ব্যবস্থা আছে। কিন্তু যা অনাদায় আছে বহু কোটি টাকা আমি পাবলে আছে, এটিও প্রায় 80-90 কোটি টাকাতে অধিক আমি পাবলগিয়া আছে। সেইখিনি আমি বিল আমি পাবর কারণে আমি চেষ্টা গ্রহণ করেছো। যাকালে আমি বহুখিনি আমি বাণিজ্যিক প্রকল্প আমি শিল করার ব্যবস্থা গ্রহণ করেছো। আমি এনেকেই করেছি যার সকল আছে তো যে 50 শতাংশ এটা দিয়ে 50% আহা ফাইন্যান্সিয়াল ইয়ারত দিয়ে সেইটো ব্যবস্থা গ্রহণ আমি করবলে চেষ্টা গ্রহণ করেছো। গৰিহাগৰৰ সুন্তলিচিগাত এক নৈশ বাছ দুৰ্ঘটনাৰ ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই খালত সোমাল গৈ এখন নৈশ বাছ কঠোৰ বিপ্ৰাণ ৰক্ষা পৰিছে। বাছখনত থকা প্ৰায় 30 গৰাকীমান যাত্ৰীৰ গুৱাহাটীৰ পৰা শিৱসাগৰ অভিমুখী আছিল বাছখন। সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে কেইজনমান যাত্ৰী। আহত বাছ যাত্ৰীসকলক ততাতৈয়াকৈ উদ্ধাৰ কৰি তেওঁলোকক শিৱসাগৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে স্থানীয় লোকসকলে। এই মুহূর্ত দৃশ্য আমার হাতত আহি পড়েছে। নৈশ বাছখন গৈ খালত সোমাইছিল গৈ, আর এই ঘটনাটোত কম বেশি পরিমাণে আঘাতপ্রাপ্ত হয়েছে গুৱাহাটীৰ পৰা আঘাতপ্রাপ্ত হয়েছে প্রায় কেইবাজনো যাত্রী। প্রায় 30 জনমান যাত্রী গৈছিল গুৱাহাটীৰ পৰা শিৱসাগৰ অভিমুখী আছিল এইখন বাছ।
ইফালে টিয়ক দামপাৰৰ দৰত মা আছে অব্যাহত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ জগদুৱাৰত দামপাৰে মহতি আনিলে এগৰাকী স্কুটি আৰোহীক এখন স্কুটি কেনেকৈ মহতি আনিছে চাওক দামপাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হল ৰাতুল শইকীয়া নামৰ স্কুটি আৰোহীজন বজাৰৰ পৰা ঘৰলৈ উভতাৰ বাটতেই দুৰ্ঘটনাত পতিত দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিলে দামপাৰখনৰ চালকে আৰু আহত ৰাতুল শইকীয়াক ততাতৈয়াকৈ টিয়ক এফ আৰ ইউলৈ প্ৰেৰণ কৰে যদিও উন্নত চিকিৎসাৰ বাবে তেওঁক যোৰহাট মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হৈছে মুঠৰ পৰা ৰাজপথত যেন দামপাৰৰ দৌৰাত্ম এনেকৈ চলিয়ে আছে মিজোৰামত ম্যানমাৰৰ শৰণাৰ্থী শিবিৰত অগ্নিকাণ্ড ভস্মীভূত হল শিবিৰৰ 8টাকৈ আশ্ৰয়গৃহ দুই নম্বৰ শৰণাৰ্থী শিবিৰত নিশা লাগিল ভয়ংকৰ জুই আৰু জুইৰ সূত্ৰপাত ঘটিল আৰু তাৰ পিছতে হোৱা ধোৱা দুই নম্বৰ শিবিৰত আছিল প্ৰায় 300 লোক 70টাকৈ পৰিয়ালে আশ্ৰয় লৈ আছিল শিবিৰটোত বিধ্বংসী জুই দেখি আতংকিত শৰণাৰ্থী সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক আইচলৰ পৰা 21 কিলোমিটাৰ দূৰত অৱস্থিত শিখুই অঞ্চলটোত সংঘটিত হৈছে বা শিখুইত সংঘটিত হৈছে এই ঘটনা ৰন্ধন গেছ চিলিণ্ডাৰৰ বিস্ফোৰণৰ ফলতে জুইৰ সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে আন এক গুৰুত্বপূৰ্ণ খবৰ 12 মাৰ্চত দেশৰ নিৰ্বাচন আয়োগে ঘোষণা কৰিব পাৰে লোকসভা নিৰ্বাচনৰ দিন অসমত বহাগ বিহুৰ পাছত লোকসভা নিৰ্বাচনৰ দিন বা লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে 16 এপ্ৰিলৰ পাছত অসমত হ'ব পাৰে লোকসভা নিৰ্বাচন দুটা পৰ্যায়ত অসমত লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে বৰাক উপত্যকাত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ বিপৰীতে দ্বিতীয় পৰ্যায়ৰ যি নিৰ্বাচন সেয়া ব্ৰহ্মপুত্ৰ উপত্যকাত অনুষ্ঠিত হোৱাৰ আছে সম্ভাৱনা অৱশ্যে সম্ভাৱনা অসমত 30 এপ্ৰিলৰ ভিতৰতে নিৰ্বাচন সম্পন্ন হ'ব পাৰে লোকসভা নিৰ্বাচন 30 এপ্ৰিলৰ ভিতৰতে সামৰণি হ'ব এটা উদ্বিগ্নতাৰ খবৰ অসমত ভয়াৱহ হাৰত বৃদ্ধি হৈছে নিবনুৱাৰ সংখ্যা এবছৰতে অসমত বৃদ্ধি 10,34,613 নিবনুৱা অসমত শিক্ষিত নিবনুৱাৰ সংখ্যা এবছৰত বাঢ়িল 58,770 ইকনমিক চাৰ্ভেত প্ৰকাশিত হৈছে তথ্য 2023-24 বৰ্ষৰ সমীক্ষা মতে এই তথ্য 2021 চনত ৰাজ্যত নিবনুৱা আছিল 22,125 আৰু সেই 22,125 পৰা 2022-23 চনত অসমৰ নিবনুৱাৰ সংখ্যা 32,34,738 হলগৈ 2021 চনত অসমত শিক্ষিত নিবনুৱা আছিল 18,05,441 2020 চনত অসমত শিক্ষিত নিবনুৱাৰ সংখ্যা 17,46,671 হল ইয়াৰ সৈতে বিদায় লম বাতৰিৰ পৰা নমস্কাৰ।